Hello everyone, আজি আহিছো আমি ইয়াতে খানা খাবৰ কাৰণে আৰু আপোনালোকক দেখাম বাৰু চাই থাকিব ভিডিঅ'টো এখনলৈকে গৈ আছো। সেয়া আমি আহি পালোঁ বাইদেউৰ আমাৰ ওচৰৰে ভাত খাব মাতিছে বিহু বুলি আৰু আমি ইয়াতে বহি আছোঁ এইটো দাদা আৰু আমি এতিয়া বহি আছোঁ আৰু তেখেতক আৰু এইটো দৈদ্ৰংটো চলাই থৈ দিছে আমি চাই আছোঁ অলপ অলপ বহি আৰু ধুনীয়াকৈ এনেদৰে সজাই থৈ দিছে আৰু আমি এতিয়া ভাত খাবৰ কাৰণে আহিলোঁ। এনেদৰে ধুনীয়াকৈ দিছে ভাত খাব আমাক মাছ মাংস পনীৰ গোটেই আইটেম বনাইছে আৰু আমি ভাত খাওঁ এতিয়া আৰু এয়া শেষত গল্লা আৰু দৈ দিছে খাই লওঁ আৰু তেখেতসকলৰ পাকঘৰটো অলপ মই ভিডিঅ' কৰি দেখাই দিলোঁ। এনেদৰে ধুনীয়াকৈ বনাইছে আৰু তেখেতসকলৰ এয়া হৈছে ল'ৰা দুজন আৰু বাইদেউ আৰু দাদা চাৰিজনে মানুহ আৰু মই এতিয়া ভিডিঅ' কৰি আছোঁ ভাত খোৱাখিনি ভাত খাই আছে আৰু গোটেই পৰিৱেশটো ভিডিঅ' কৰিলোঁ অলপ অলপ ভাল লাগে। আৰু বাহিৰৰ বাৰাণ্ডাত এখেত আমাৰ আৰু দাদা বহি আছে ভাত খাই লৈ অলপ সময় এনেদৰে বহিছে বাৰাণ্ডাত আৰু আমি গোটেইবিলাকে কথা পাতি আছোঁ আৰু তেওঁলোকৰ এয়া ছাদৰ ওপৰত আহিছোঁ এনেদৰে খেতি কৰিছে অলপ অলপকৈ কিবা কিবি দিছে তাকে ভিডিঅ' কৰি আপোনালোককো দেখাই দিলোঁ। আৰু চাহ খাব দিছে এয়া বিহুৰ পিঠা লাড়ু গোটেইখিনি বনাইছে আৰু এনেকে আগত দিছে আৰু আৰু মই চাহ খাই আছোঁ আৰু এনেদৰে আপোনালোককো দেখাই দিলোঁ কি কি খালোঁ। এয়া চাহ খাই আছোঁ পিঠা খালোঁ পিঠা লাড়ু হেল্ল' এভৰিৱান, এতিয়া আহিছোঁ আমি হনুমান মন্দিৰত ইয়াতে ফুৰিব আহিছোঁ দাদাহঁতৰ লগত দাদাহঁত বাইদেউহঁত আহে ইয়াতে আৰু তাকে আমাকো লৈ আহিছে তাকে ফুৰিব আহিছোঁ আৰু আৰু এইটো হনুমান মন্দিৰ ওপৰৰ ফালে এনেদৰে চিৰিৰে গৈ থাকিব লাগে।
আৰু এতিয়া আহিছোঁ হিদাল মন্দিৰৰ মন্দিৰৰ ভিতৰত আমাৰ এখেতে আৰু বাইদেউ দাদাহঁত সোমাই গ'ল, মই যোৱা নাই, মই সোমাব নোৱাৰোঁ মন্দিৰত আজি, সেইকাৰণে এয়া আমি আহা নাছিলোঁ যে, সেইকাৰণে ভালে লাগিলে।